বগা চাউলৰ কোলা বেহা। বৰপেটাত অব্যাহত আছে বগা চাউলৰ কোলা ব্যৱসায়। হিতাধিকাৰীক বঞ্চিত কৰি এজেণ্টে চলাই গৈছে চোৰাং চাউলৰ ৰমৰমীয়া ব্যৱসায়। দিনৰ পোহৰতেই বস্তাই বস্তাই এজেণ্টে বিক্ৰী কৰে ৰাজহুৱা বিতৰণৰ বাবে থকা চাউল। এইখন বৰপেটা জিলাৰ চেঙা সমষ্টিৰ পদ্মপাৰাৰ গোলাম খানৰ সুলভ মূল্যৰ দোকান। গোলাম খানে দীৰ্ঘদিন ধৰি সুলভ মূল্যৰ চাউল চোৰাংভাৱে বিক্ৰী কৰি অহা বুলি অভিযোগ তুলিছে স্থানীয় লোকে। ঘটনা অনুসৰি 1 ছেপ্টেম্বৰৰ নিশা তাৰাবাৰী আৰক্ষীয়ে মানেৰী গাঁৱৰ মহিবুল খণ্ডকাৰ নামৰ লোকজনৰ ঘৰত উদ্ধাৰ কৰিছিল বৃহৎ পৰিমাণৰ ৰাজহুৱা বিতৰণৰ চাউল। আৰু তাৰ পাছতেই আৰক্ষীয়ে নিজাববীয়াকৈ মহিবুল খণ্ডকাৰৰ বিৰুদ্ধে ৰুজু কৰিছিল এক গোচৰ। স্থানীয় ৰাইজৰ অভিযোগ অনুসৰি মহিবুলে চোৰাং চাউলৰ বৃহৎ ব্যৱসায় গঢ়ি তুলিছে বৰপেটাত। আনকি ভূতভূতি নাৱৰেও মহিবুলে চোৰাং চাউলৰ সৰবৰাহ কৰে বুলি স্থানীয় লোকে জানিবলৈ দিছে। মই দোকান কৰি থকা সময়ত মোটামুটি 1টামান বজাত মই ইফালে অলপ চাইছোঁ যে গাড়ীত কোনোবাই মাল উঠাই আছে। মই লগে লগে মই আৰু কেইটামান ল'ৰা আছে ইয়াতে, তেখেতক লগ লৈ আমি তাৰ ওচৰত লৈ গৈছোঁ যে এইবিলাক কিহৰ মাল। তেখেতে কৈ আছে আমাক যে এইবিলাক আমাৰ মাল, আমাৰ মাল মানে এইবিলাক দেখোন কণ্ট্ৰলৰ মাল। কণ্ট্ৰলৰ মাল আমি পাব্লিকৰ পৰা ৰাখি দিছোঁ, ৰাখি মানে বিক্ৰী কৰি আছোঁ। মালটো আছিল গোলাম খানৰ। সেই চাউলবিলাক তাৰমানে বেছিকৈ আনি এনেকৈ প্ৰত্যেক মাহে মাহে বিক্ৰী কৰি থাকে আৰু প্ৰত্যেক মাহে বৃহস্পতিবাৰে বুলি বিক্ৰী কৰে। এতিয়া প্ৰশ্ন হয়, কাৰ আশীৰ্বাদত এনেধৰণৰ লোকে চলাই আহিছে চোৰাং চাউলৰ ৰমৰমীয়া বেহা? আনহাতে সুলভ মূল্যৰ দোকানী গোলাম খানৰ বিৰুদ্ধে বিভাগীয় কৰ্তৃপক্ষই কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, টাইম 8।